টংলাত যি দুৰ্গা পূজা উদযাপন হৈছে খুব শান্তিপূৰ্ণভাৱে হৈছে, খুব ভালকৈ হৈছে আৰু মানুহবিলাকে খুব আন্তৰিকতাৰে কৰিছে। কোভিড পিৰিয়ডৰ পিছত মানুহবিলাকে এটা মুকলিমূৰীয়া পৰিৱেশ এটা পাইছে আৰু এই মুকলিমূৰীয়া পৰিৱেশৰ কাৰণে মানুহবিলাক ওলাই আহিছে, হিল্লোল ভাঙি ওলাই আহিছে আৰু সেইকাৰণেই মানুহবিলাকৰ এটা নতুন উৎসাহ পূজাৰ কাৰণে। এইবাৰ পূজা খুব ভালেই হৈছে, মাত্ৰ অষ্টমীৰ দিনা ৰাতিপুৱা বৰষুণে অকণমান মানুহক বিধি পথালি দিছে যদিও আজি নৱমীৰ দিনা খুব ভাল বতৰ টংলাত, বিশেষকৈ ভাল। বেলেগ বেলেগ ঠাইত বৰষুণ দিয়া বুলি শুনিছোঁ কিন্তু টংলাৰ বতৰ খুব ফৰকাল, খুব ভাল। এতিয়া আমি যিখিনি ঘূৰিছোঁ পূজা কমিটি সেইখিনি আমি খুব ভালেই পাইছোঁ, তেওঁলোকে খুব ডিচিপ্লিন মেইনটেইন কৰিছে। টংলাত এতিয়া মুঠ পূজা এতিয়া প্ৰশাসনৰ ফালৰ পৰা যিটো ৰেজিষ্টাৰ্ড যিখিনি মানে পূজা, কিন্তু ব্যক্তিগত পূজা আছে সেইটো বাদ কৰি আমাৰ 33। এতিয়াও ৰিজাল্ট ওলোৱা নাই, আমি ছাৰ্ভে কৰি আছোঁ, এতিয়া ক'ব পৰা অৱস্থাত নাই এতিয়াও, তাৰমানে আমি ছাৰ্ভেখিনি কৰি আছোঁ আৰু গোটেইখিনি দিশ চোৱা হ'ব। ইয়াতে ইক' ফ্ৰেণ্ডলি হয়নে নহয় তেওঁলোকে ডিচিপ্লিন মেইনটেইন কৰিছেনে নাই, তেওঁলোকে এক্সিট আৰু এণ্ট্ৰেঞ্চটো ঠিকে ৰাখিছেনে নাই, তাৰপিছতে তেওঁলোকে ফায়াৰ হেৰি ৰাখিছেনে নাই, তাৰপিছতে তেওঁলোকে ইম্পৰ্টেণ্ট ফোন নম্বৰবিলাক ডিছপ্লে কৰিছেনে নাই, এই ধৰণৰ কথা। তদুপৰি আৰু এটা কথা আছে যে প্ৰতিমাবিলাক বিসৰ্জন দিয়াৰ সময়ত বা প্ৰতিমা যি হেৰিয়ে কেমিকেলে বনাইছে সেই কেমিকেল যাতে আমাৰ প্ৰকৃতিৰ কাৰণে বা প্ৰাকৃতিক হেৰিৰ কাৰণে নষ্টকৰ নহয় তাৰ কাৰণে এটা গুৰুত্ব দিয়া হৈছে, সেইটোও চোৱা হৈছে। ৰাইজলৈ এইটোৱে আমাৰ আহ্বান জনাম যাতে তেওঁলোকে শৃংখলাপূৰ্ণভাৱে শান্তিপূৰ্ণভাৱে এই দেৱীক বিসৰ্জন দিয়ে আৰু দেৱীক বিসৰ্জন দিয়াত আমি এই চাৰিদিন আজি ষষ্ঠীৰ পৰা এই পূজা আজি নৱমী পালে আহি কালি দশমী হ'ব, চাৰিদিন ধৰি পূজাৰ যিটো ফল সেই ফলটো আচলতে আমি বিসৰ্জনৰ দিনাহে পাম, কাৰণ যেতিয়া আমি সুকলমে ইয়াক বিসৰ্জন কৰিব পাৰিম, কোনো হানি বিঘিনি নোহোৱাকৈ বা একো বিশৃংখল নোহোৱাকৈ মানে বিসৰ্জন দিব পাৰিম, তেতিয়াহে আচলতে পূজাৰ সফলতাটো আহিব মই ভাবোঁ। প্ৰতি বছৰে দেখা পাইছোঁ ক'ৰবাত নহয় ক'ৰবাত যেতিয়া মানে প্ৰথম দশমী দিনা হয় সেইদিনা কিন্তু আমি সেইটোকে কৈছোঁ যে মানুহবিলাক আমি পূজা কমিটিবিলাকক কৈছোঁ যে আপোনালোকে যাতে অন্ততঃ মানুহবিলাকেতো খায় কিন্তু অন্ততঃ যাতে এই বিসৰ্জনৰ সময়ত বা এই ৰেলীৰ সময়ত তেওঁলোকে যি প্ৰচেষ্টন কৰে প্ৰচেষ্টনৰ সময়ত যাতে তেওঁলোকে অশান্তিপূৰ্ণ পৰিৱেশৰ সৃষ্টি নকৰে তাৰ কাৰণে তেওঁলোক আমি সতৰ্ক নহয় ঠিক তেওঁলোকক সুকীয়া দিছোঁ আৰু যাতে আন আন আমাৰ পিতৃ মাতৃ ভাই ভনী নিজৰ ইষ্ট কুটুম্ব সকলো থাকে, গতিকে সকলোৰে যাতে নিজৰ নিজৰ সন্মান অটুট ৰাখি তেওঁলোকে এই কামটো কৰে তাৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ। না, প্ৰশাসনে আমাক সহযোগিতা প্ৰথমতে আমাক SGCয়ে মাতিলে, SGCয়ে মাতাৰ পিছত তেওঁলোকে ক'লে যে আপোনালোকে অন্ততঃ এইবাৰ পূজাখিনি চাই দিব লাগে আৰু তাতে তেওঁলোকে আমি দিয়া কিছুমান ৰুল ৰেগুলেশ্যন তেওঁলোকে মানিছে।